নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ ষ্টুডিঅ'ৰ পৰা অস্মিতা দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে কেপটাউনৰ দ্বিতীয় টেষ্টৰ ভাৰতৰ ৰোমাঞ্চকৰ জয় 7 উইকেটৰ জয় টিম ইণ্ডিয়া এক এক ব্যৱধানত টেষ্ট শৃংখলা সমাপ্ত ডেৰ দিনতে শেষ দক্ষিণ আফ্ৰিকা আৰু ভাৰতৰ দ্বিতীয় টেষ্ট দুৰ্নীতিগ্ৰস্তৰ বিৰুদ্ধে অভিযান চলাই এইবাৰ বিপাঙত পৰিল দুৰ্নীতি নিবাৰক শাখা মঙলদৈ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত দুৰ্নীতি নিবাৰক শাখাই চলোৱা অভিযান ব্যৰ্থ উদ্ধাৰ কৰিব নোৱাৰিলে উৎকোচ লোৱাৰ তথ্য প্ৰমাণ দুৰ্নীতি নিবাৰকৰ বিৰুদ্ধে তৰিব মানহানিৰ গোচৰ মিছা অভিযোগত তদন্ত অব্যাহত ৰখাৰ বাবে মঙলদৈ ৰাজচক্ৰ বিষয়াই ল'ব আইনী ব্যৱস্থা কাৰ্যালয়টোৰ কৰ্মচাৰী মণ্ডল নৱনাথৰ বিৰুদ্ধে দুৰ্নীতি নিবাৰক শাখাই 5000 টকা উৎকোচ লোৱা বুলি চলাইছিল মাৰাথান জেৰা মণ্ডলজনে ভূমিৰ নামজাৰিৰ বাবদ 5000 টকা উৎকোচ লোৱা বুলি অভিযোগ দিছিল এজন লোকে হাতীগাঁও আৰক্ষীৰ অমানৱীয় কাণ্ড উৰে নিশা থানাত এখন বেঞ্চত বহুৱাই ৰাখিলে গৰ্ভৱতী মহিলাক প্ৰচণ্ড ঠাণ্ডা আৰু পেটৰ বিষত থানাতে ঢুলি পৰে গৰ্ভৱতী মহিলাগৰাকী তাৰ পিছত পুৱা 6 বজাত চিকিৎসালয়লৈ প্ৰেৰণ কৰিলে দুৰ্ভগীয়া মহিলাগৰাকী নিশাৰ 6 বজাৰ পৰা পুৱা 6:30 বজালৈ দুৰ্মহীয়া গৰ্ভৱতী মহিলাক নিৰ্যাতন হাতীগাঁও আৰক্ষীৰ মহিলা আৰক্ষী নথকা স্বত্তেও গৰ্ভৱতী মহিলাগৰাকীক বলপূৰ্বকভাৱে গাড়ীতে তুলি নিছিল দুই পুৰুষ আৰক্ষীয়ে বহাগী পথৰ পৰা নিশা চাহ খাবলৈ বুলি ওলাই অহা স্বামী স্ত্ৰী উঠাই নিছিল আৰক্ষীৰ এটা দলে থানালৈ কিয় আনিছে বুলি প্ৰশ্ন সোধাৰ বাবে প্ৰসাৰ গৰ্ভৱতী মহিলাৰ স্বামীক ৰাহুল গগৈ নামৰ এজন আৰক্ষীয়ে স্বামীক চৰিবাৰ অভিযোগ গৰ্ভৱতী মহিলাগৰাকীৰ ঘটনা কেন্দ্ৰ কৰি মেইলযোগে ডিজিপি আৰু মহানগৰ আৰক্ষী আয়ুক্তলৈ FIR প্ৰেৰণ ভুক্তভোগীৰ সম্পূৰ্ণ বিনামূলীয়া হ'ব দুৰ্ঘটনাত আহতসকলৰ চিকিৎসা চৰকাৰে বহন কৰিব আহতসকলৰ চিকিৎসাৰ খৰচ জনালে GMCHৰ অধীক্ষক অভিজিৎ শৰ্মাই GMCH আৰু JMCHত ভৰ্তি হৈ থকা সকলো আহতৰ বিনামূলীয়া হ'ব চিকিৎসা ডেৰগাঁৱৰ দুৰ্ঘটনাস্থলীৰ ইনভেষ্টিগেশ্যন টীম দিল্লী আৰু পুনেৰ পৰা অহা টীমে বালিজানৰ দুৰ্ঘটনাস্থলী চলালে অনুসন্ধান দুৰ্ঘটনাস্থলী 4 দিন ধৰি চলাব অনুসন্ধান যোৰহাটৰ NHIDCLৰ কাৰ্যালয় ঘেৰাও বালিজানৰ দুৰ্ঘটনাক লৈ কিউব AJYCPৰ NHIDCLৰ অৱহেলাৰ বাবে দুৰ্ঘটনাৰ অভিযোগ AJYCPয়ে জবাবদিহি কৰিলে NHIDCL কৰ্তৃপক্ষক সঘন দুৰ্ঘটনাৰ বাবে জগৰীয়া কৰিলে NHIDCLক শুকুৰবাৰৰ পৰা ৰাজ্যত দুদিনৰ বাবে স্তব্ধ হৈ পৰিব পৰিবহণ ব্যৱস্থা কেন্দ্ৰৰ নতুন পৰিবহণ আইন প্ৰত্যাহাৰৰ দাবীত 48 ঘণ্টীয়া কৰ্মবিৰতি মটৰ শ্ৰমিক সন্থাৰ দিবানৈ সমাজৰ লগতে বন্ধ থাকিব অ'লা উবেৰকে ধৰি সকলো পৰিবহণ ভাৰতীয় ন্যায় সংহিতাৰ 104 নং দফাত থকা বিধিৰ বিৰুদ্ধে প্ৰতিবাদমুখৰ হৈ পৰিছে পৰিবহণ সংস্থাসমূহ কাইলৈ পুৱা 5 বজাৰ পৰা 48 ঘণ্টীয়া কৰ্মবিৰতি তথা আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছে অসম মটৰ শ্ৰমিকসমূহৰ যৌথ মঞ্চই চালকৰ আন্দোলনৰ ফলত বন্ধ থাকিব দিবানৈশ বাছ সেৱা বন্ধ থাকিব অ'লা উবেৰকে ধৰি টেক্সি পৰিবহণ ব্যৱস্থা বন্ধ থাকিব চিলিণ্ডাৰৰ পৰিবাহী বাহনসমূহ ফলত কাইলৈৰ পৰা দুদিনৰ বাবে স্তব্ধ হৈ পৰিব ৰাজ্যৰ পৰিবহণ ব্যৱস্থা বাৰে বাৰে ইডিৰ চমন উপেক্ষা অৰবিন্দ কেজৰিৱালৰ তৃতীয়বাৰ ইডিৰ চমন অগ্ৰাহ্য কেজৰিৱালৰ ইডিক প্ৰশ্ন লিখি পঠাই দিবলৈ ক'লে কেজৰিৱালে লিখিতভাৱে ইডিৰ প্ৰশ্নৰ উত্তৰ দিব দিল্লীৰ মুখ্যমন্ত্ৰীয়ে লোকসভা নিৰ্বাচনৰ পূৰ্বে ইডিয়ে কিয় চমন জাৰি কৰিছে বুলি সংবাদমেলত প্ৰশ্ন কৰিছে অৰবিন্দ কেজৰিৱালে অৱশ্যে কেজৰিৱালক আজি গ্ৰেপ্তাৰ নকৰি ইডিয়ে চতুৰ্থবাৰৰ বাবে চমন জাৰি কৰাৰ সম্ভাৱনা আছে এতিয়াও চিকিৎসালয়ত মৃত্যুৰে যুঁজিছে ডেৰগাঁৱৰ বালিজানৰ দুৰ্ঘটনাত আহত কেইবাজনেও নিশা শংকৰজনক অৱস্থাত শিশুসহ 4জন GMCHত ভৰ্তি শোকাকুল পৰিৱেশত আঠখেলীয়াৰ বচা ভৰলুৱা গাঁৱত একেলগে জ্বলিলে 11খন চিতা এতিয়াও চিকিৎসাধীন অৱস্থাত ডেৰগাঁও দুৰ্ঘটনাত আহত মুঠ 31গৰাকী লোক ইয়াৰে 27গৰাকী যোৰহাট চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ থকাৰ বিপৰীতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি শিশুসহ 4জনক GMCHত ভৰ্তি অৰূপ শইকীয়া মৃদুল শইকীয়া কুলুমণি শইকীয়া আৰু পূবালী শইকীয়া GMCHত ভৰ্তি কণমানি পূবালী শইকীয়া পিতৃ দুৰ্ঘটনাত মৃত্যু হোৱাৰ বিপৰীতে JMCHত চিকিৎসাধীন হৈ আছে জ্যেষ্ঠ ভগ্নী পূবালী মাকো সংকটজনক অৱস্থাত চিকিৎসাধীন 7 বছৰীয়া পূবালীক প্ৰয়োজন হ'ব প্লাষ্টিক চাৰ্জাৰীৰ GMCHত ভৰ্তি কৰা 4 বছৰীয়া অৱস্থা সংকটজনক আনহাতে JMCHত চিকিৎসাধীন 27গৰাকী 3জন ভৰ্তি হৈ আছে ICUত ইয়াৰে এজনৰ অৱস্থা অধিক সংকটজনক জেএমচিএইচত উপস্থিত হৈ দুৰ্ঘটনাৰ আহতসকলৰ খবৰ ল'লে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই পৰ্যাপ্ত চিকিৎসা ব্যৱস্থা কৰাৰ নিৰ্দেশ স্বাস্থ্যমন্ত্ৰীৰ ডেৰগাঁও বালিজানৰ দুৰ্ঘটনাস্থলীত মন্ত্ৰী কেশৱ মহন্ত দুৰ্ঘটনাস্থলীত উপস্থিত হৈ অস্ত্ৰস্তিকৰ পৰিৱেশৰ সন্মুখীন হ'ল মন্ত্ৰীজন মন্ত্ৰীক উভতি ধৰিলে কৃষক মুক্তিৰ নেতাই মন্ত্ৰী কেশৱ মহন্তক উভতি ধৰিলে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সম্পাদক বিদ্যুৎ শইকীয়া আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ নেতা জ্যোতিষ্মান বৰাই ইফালে দুৰ্ঘটনা নিহতসকলৰ ঘৰলৈও যায় স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত গোলাঘাটৰ বচা ভৰলুৱা গাঁৱত মন্ত্ৰী কেশৱ মহন্ত পৰিয়ালকেইটাক গভীৰ সমবেদনা জনায় মন্ত্ৰীজনে আঠখেলীয়াৰ বচা ভৰলুৱা গাঁৱৰ নিমামা পৰিৱেশ এঘাৰখন কুচিতা একেলগে জ্বলাৰ পিছত শোকাহত পৰিয়াল তথা গাঁওবাসী শোকত ভাগি পৰিছে স্থানীয় ৰাইজ ডেৰগাঁৱৰ বচা ভৰলুৱা গাঁৱৰ এখন বিদ্যালয়ত আন্দোলন কান্দোলন আৰু ৰোল শোকত ভাগি পৰিছে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষক বিদ্যালয়খন অতি মেধাসম্পন্ন ছাত্ৰ শুভাংকৰ দত্তই ডেৰগাঁৱৰ ভয়ংকৰ দুৰ্ঘটনাত প্ৰাণ হেৰুৱায় বিদ্যালয় সপ্তাহ নাটকৰ পুৰস্কাৰ লাভ কৰি 2 জানুৱাৰী পিতৃৰ হাতত হাঁহি মুখে তুলি দিছিল শুভাংকৰে আৰু বুধবাৰে নিয়তিয়ে কাঢ়ি লৈ গ'ল শুভাংকৰ প্ৰাণ শুভাংকৰৰ কথা কৰি চকুলো টুকিছে শিক্ষক শিক্ষয়িত্ৰীৰ লগতে সহপাঠীয়েও
টুপনি ক্ষতি হৈছিল বাস চালকৰ নিশা 12 বজাত হৈছিল বাস চালকজনে গাঁওবাসী 1 বজাতে ফোন কৰি মাতি নিছিল বাস চালক মিডুল বৰাক বাইকেৰে আহি মিডুল বৰাক লৈ গৈছিল দুজন লোকে এই অভিযোগ মিডুল বৰাৰ পত্নী বাসখনৰ স্থায়ী চালক নাছিল মিডুল বৰা আঠখেলিয়াৰ বসা গাঁৱৰ পৰা নি গোলাঘাটত মূল চালকজনক দিয়াৰ কথা আছিল কিন্তু গোলাঘাটত উপস্থিত নহল বাসখনৰ মূল চালক সেয়েহে মিডুল বৰাই নিজে চলাবলগীয়া হৈছিল বাসখন মিডুল বৰাৰ আছে বৃদ্ধ পিতৃ-মাতৃৰ লগতে এটি 5 বছৰীয়া সন্তান এতিয়া প্ৰশ্ন হৈছে চালকৰ টোপনি হল নেকি কাল চালকৰ টোপনিৰ বাবে কালমা নিশা নামি আহিল নেকি বসা ভৰলুৱা গাঁৱৰ ডেৰগাঁৱৰ দুৰ্ঘটনাৰ পিছতে বনভোজক লৈ আৰক্ষীৰ চপি জাৰি সুজুতৰ পিছতহে ঘৰৰ পৰা ওলাব পাৰিব বনভোজৰ দল বনভোজলৈ যোৱাৰ পূৰ্বে স্থানীয় ৰাইজক আৰক্ষীক জনাব লাগিব চালকে সেৱন কৰিব নোৱাৰিব নিচাজাতীয় দ্ৰব্য বনভোজলৈ যোৱা বাহনত বজাব নোৱাৰিব লাউড মিউজিক বনভোজলৈ যোৱা বাহনত থাকিব নোৱাৰিব অত্যাধিক যাত্ৰী চালকে সেৱন কৰিব নোৱাৰিব নিচাজাতীয় দ্ৰব্য প্ৰয়োজনত প্ৰতিটো বনভোজস্থলী থাকিব ভিডিপি বনভোজস্থলী থাকিব লাগিব পৰ্যাপ্ত পোহৰ ব্যৱস্থা বনভোজস্থলী নিষিদ্ধ কৰা হৈছে সুৰাৰ বিক্ৰী আৰু সেৱন কুঁৱলী সময়ত বনভোজকাৰীৰ বাহন চলাচলত নিষেধাজ্ঞা বনভোজস্থলীৰ কাষৰীয় অঞ্চলসমূহ অবৈধ সুৰাৰ বেহা চলোৱা ধাবাৰ সন্মুখৰ বিৰুদ্ধে আৰক্ষীয়ে চলাব অভিযান পিকনিকস্থলীত অবৈধভাৱে সুৰা বিক্ৰী কৰা লোকৰ বিৰুদ্ধে ওলোৱা হ'ব কঠোৰ পদক্ষেপ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ প্ৰতিষ্ঠান NHIDCLৰ গাফিলতিৰ বাবে দুৰ্ঘটনা বন্ধ কৰি থোৱা আছিল দুৰ্ঘটনা সংঘটিত ৰাষ্ট্ৰীয় ঘাইপথৰ বিপৰীত দিশৰ লেন দিনৰ ভাগত খোলা ৰাখি নিশা বন্ধ ৰাখে ৰাষ্ট্ৰীয় ঘাইপথ চোৱা এফালে লেন বন্ধ কৰি আনফালে দিয়া নাছিল কোনো পথ নিৰ্দেশনা বন্ধ ঘাইপথৰ বাবে বিপৰীত লেনেৰে যাত্ৰা কৰিছিল কয়লাভৰ্তি ট্ৰাকখন বিপৰীত লেনেৰে আহিও দ্ৰুত গতিত যাত্ৰা কৰিছিল কয়লাভৰ্তি ট্ৰাকখনে নিজৰ লেনেৰে যাত্ৰা কৰা বাছখনো আছিল দ্ৰুত গতিত পুৱা কুঁৱলীৰ বাবে হ্ৰাস পাইছিল দৃশ্যমান দূৰত্ব NHIDCLৰ অধ্যক্ষতাত 20 বছৰে সম্পূৰ্ণ নহ'ল 4 বছৰ নিৰ্মাণ হ'বলগীয়া ৰাষ্ট্ৰীয় ঘাইপথ অটল বিহাৰী বাজপেয়ীৰ কাৰ্যকালতেই ৰাষ্ট্ৰীয় ঘাইপথৰ কাম আবণ্টন দিছিল যদিও NHIDCLৰ অধ্যক্ষতাত ইটোৰ পিছত সিটোকৈ নিৰ্মাণকাৰী প্ৰতিষ্ঠানে কামেৰে গুচি যোৱাত আজিও অসম্পূৰ্ণ হৈ আছে NHIDCLৰ অধীনৰ লেহেমীয়া গতিৰে চলিছে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ তথা মেৰামতিৰ কাম উজনি নামনিৰ লগতে বৰাকৰ বহু ঠাই বিধ্বস্ত ৰূপত আছে ৰাষ্ট্ৰীয় ঘাইপথ এতিয়াও কেইবাটাও ৰাষ্ট্ৰীয় ঘাইপথত আছে প্ৰকাণ্ড গাঁত নিৰ্মাণ কাৰ্য চলি থকা বহু ঘাইপথত নাই সাংকেতিক চিহ্ন নিৰ্মাণ কাৰ্য চলি থকা ঘাইপথত দিনত যদি এটা অংশ খোলা থাকে তেন্তে নিশা থাকে বন্ধ কেৱল ইমানেই নহয় এফালে পথ বন্ধ ৰাখি আনফালে নাথাকে কোনো পথ নিৰ্দেশনা যাৰ ফলত সংঘটিত হৈছে কেইবাটাও পথ দুৰ্ঘটনা ডেৰগাঁৱৰ দুৰ্ঘটনাৰ পিছতে সকলোকে সাৱধানে থাকিবলৈ আহ্বান জুবিন গাৰ্গৰ শীতকালত যাত্ৰা কৰোঁতে সকলোৱে সাৱধান হোৱাৰ আহ্বান জুবিন গাৰ্গৰ বিগত কেইদিনৰ ৰাজ্যত বহু দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে ৰাইজলৈ আহ্বান জুবিন গাৰ্গৰ গুণোৎসৱৰ দ্বিতীয় দিন ৰাজ্যৰ 12খন জিলাত অনুষ্ঠিত হৈছে প্ৰথম পৰ্যায়ৰ গুণোৎসৱ বৰপেটাত পুৱা নিয়মীয়া প্ৰাতঃসভাত শিক্ষামন্ত্ৰী ডাক্তৰ অনুজ পেগুৰ অংশগ্ৰহণ বৰপেটাৰ কেওটকুছি মজলীয়া বিদ্যালয়ত গুণোৎসৱত উপস্থিত ৰাজ্যৰ শিক্ষামন্ত্ৰী ডাক্তৰ অনুজ পেগু পুৱা বিদ্যালয়খনৰ নিয়মীয়া প্ৰাতঃসভাত অংশ লয় শিক্ষামন্ত্ৰীগৰাকীয়ে ডাক্তৰ অনুজ পেগুৱে গুণোৎসৱ সম্পৰ্কে ছাত্ৰ ছাত্ৰীক গুণোৎসৱ সম্পৰ্কে প্ৰশ্ন কৰে বৰপেটা জিলা শিক্ষা বিভাগৰ অধীনত মুঠে 2042খন শিক্ষানুষ্ঠানৰ প্ৰথম শ্ৰেণীৰ পৰা নৱম শ্ৰেণীলৈ অনুষ্ঠিত হৈছে গুণোৎসৱ গুণোৎসৱত ভাগ লোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ'ল 230,224গৰাকী বুধবাৰৰ পৰা অনুষ্ঠিত হোৱা বহি মূল্যায়নৰ বাবে 931গৰাকী বহি মূল্যায়নক নিয়োগ কৰা হৈছে কোকৰাঝাৰ চহৰৰ কেইবাখনো বিদ্যালয়ত গুণোৎসৱৰ অংশগ্ৰহণ মন্ত্ৰী অশোক সিংহালৰ মন্ত্ৰী অশোক সিংহালে কোকৰাঝাৰ ৰাষ্ট্ৰভাষা বিদ্যাপীঠ কোকৰাঝাৰ ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰসমূহ পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে গুণোৎসৱে অসমৰ ছাত্ৰ ছাত্ৰী তথা শৈক্ষিক ক্ষেত্ৰখনত এক গুণগত মানদণ্ডৰ লগতে মানৱ সম্পদ সৃষ্টি কৰাত অৰিহণা যোগাইছে বুলি মন্তব্য কৰিছে ৰাস্তা পদূলি উন্নয়নৰ মাপকাঠি নহয় মানৱ সম্পদৰ উন্নয়নহে প্ৰকৃত উন্নয়ন বুলি উদোহাৰে মন্ত্ৰীজনে দেশত বিগত 24 ঘণ্টাত কোভিডত আক্ৰান্ত হৈছে 760জন লোক বুধবাৰ দিনটোত কোভিডত আক্ৰান্ত দুজন লোকৰ মৃত্যু হৈছে দেশত সক্ৰিয় কোভিড আক্ৰান্তৰ সংখ্যা 4,430জন আলফা শান্তি চুক্তিৰ পিছতো আলফা স্বাধীনন অব্যাহত সদস্য প্ৰতি আলফা স্বাধীনন IIT গুৱাহাটীৰ কৰ্মচাৰীৰ যোগদানৰ সন্দেহ শিৱসাগৰ গৌতম গগৈৰ আলফা স্বাধীনত যোগদানক লৈ পৰিয়ালৰ মাজত হাহাকাৰ গুৱাহাটীৰ লালমাটিত পথ দুৰ্ঘটনা আল্ট্ৰা বাছৰ খুন্দা থিতাতে নিহত মহিলা উদ্ধাৰ হোৱা নাই মৃত মহিলাগৰাকীৰ পৰিচয় জালুকবাৰী দিশৰ পৰা অহা বাছে মহতিয়ালে মহিলাগৰাকীক ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰাৰ সময়তে অঘট বিলাসীপুৰত নিশা পথ দুৰ্ঘটনাত এজন চাইকেল আৰোহীৰ মৃত্যু হয় নাথ পথাৰত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষেৰে গৈ থকা এজন চাইকেল আৰোহীক মহতিয়া নিয়া ট্ৰাকে ফলত চাইকেল আৰোহীজনৰ থিতাতে মৃত্যু হয় গুৱাহাটীৰ পৰা ধুবুৰী অভিমুখে গৈ আছিল ট্ৰাকখন 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ঘন কুঁৱলীৰ ফলতে দুৰ্ঘটনা সংঘটিত হোৱাৰ সন্দেহ স্থানীয় ৰাইজৰ ঘটনাস্থলীত বিলাসীপাৰা আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি থানালৈ নিয়ে যোৰাপাটৰ 8 মাইলত নকল সোণসহ জালনোট জব্দ STFৰ অভিযানত গ্ৰেপ্তাৰ 3 সৰবৰাহ কৰি এখন অল্ট্ৰাবাছত সৰবৰাহ কৰিছিল বৃহৎ পৰিমাণৰ নকল সোণ আৰু জালনোট অভিযানত জব্দ নকল সোণখিনিৰ ওজন 1.67 কেজি আৰু জব্দ প্ৰায় 75,000 টকা জালনোট
তৃতীয় লক্ষীমপুৰৰ পৰা মনসুৰ আলী বৰপেটাৰ ৰাজীৱ আলী আৰু জাহিদুল ইছলাম ধেমাজিত সৰু অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ ধেমাজি জিলা সমিতিৰ নৱম দ্বি বাৰ্ষিক অধিৱেশন প্ৰস্তুতিৰ পৰা সম্পূৰ্ণ পাঁচ আৰু ছয় জানুৱাৰী দুদিনীয়াকৈ বৰ্ণিক কাৰ্যসূচীৰে শিঙি মাৰি ধনবৰ চলা ক্ষেত্ৰত অনুষ্ঠিত হ'ব সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ অধিৱেশন অধিৱেশনত 7,000 সোণোৱাল কছাৰী মহিলাই একেলগে লেচেৰী নাচ পৰিৱেশন কৰিবলৈ চলাইছে প্ৰস্তুতি অধিৱেশনত 15,000 অতিথিক আপ্যায়ন কৰিবলৈ সাজু হৈছে ইয়াৰ বাবে মহিলাসকলে অনুশীলনৰ সমান্তৰালভাৱে 10,000 পিঠা প্ৰস্তুত কৰিছে শিঙিমাৰী তিনিআলিত উৎসৱ পৰিৱেশ উপ অধিৱেশনৰ মূল তোৰণ মূল মণ্ডপ পতাকা উত্তোলনৰ বেদি স্মৃতিসৌধ নিৰ্মাণ সম্পূৰ্ণ হৈ উঠিছে মুকলি সভাত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ৰাজ্য শিক্ষামন্ত্ৰী ডঃ অনুজ বেগুকে ধৰি জিলাখনৰ অন্যান্য জাতি জনগোষ্ঠী আৰু ছাত্ৰ প্ৰতিনিধি উপস্থিত থাকিব এবাৰ দোকানীৰ ৰূপত বঙাইগাঁৱৰ বিধায়ক ফণীভূষণ চৌধুৰী বৃহস্পতিবাৰে বঙাইগাঁৱৰ বৈতামাৰীৰ ধনতোলা বজাৰত তিল মাহৰ দোকানীৰ ৰূপত দেখা গ'ল অকপৰ বিধায়কজনক জামগুৰি হাতত ছটাকৈ চোৰাং গৰুসহ আটক দুই সৰবৰাহকাৰী এখন বলেৰ পিকআপ ভেনত গৰু সৰবৰাহৰ চেষ্টা চলোৱাৰ সময়ছোৱাতেই আটক সৰবৰাহকাৰী দুটাক মৃত মফিজুদ্দিন হক আৰু মাইনুল হক গোৱালপাৰাত মটৰ শ্ৰমিক যৌথ মঞ্চৰ বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ নতুন পৰিবহণ আইন প্ৰত্যাহাৰৰ দাবীত বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ গোৱালপাৰা চহৰৰ বাছ আস্থানত সকলো চালক হেণ্ডিমেন একগোট হৈ বিজেপি চৰকাৰে জাপি দিয়া নতুন পৰিবহণ আইন প্ৰত্যাহাৰৰ দাবীত প্ৰতিবাদ হিতেন্দ্ৰ সন্দৰ্ভত নতুন আইন বাতিলৰ দাবীত ৰঙিয়া ভূটান বাছ ষ্টেণ্ডত এক প্ৰতিবাদী সভা সভাখনৰ জৰিয়তে পাঁচ আৰু ছয় জানুৱাৰীত সমগ্ৰ ভাৰতবৰ্ষতে ড্ৰাইভাৰসকলে পালন কৰিবলৈ ওলোৱা কৰ্মবিৰতি আৰু ধৰ্মঘটৰ প্ৰতি ৰঙিয়া মটৰ শ্ৰমিক ইউনিয়নে পূৰ্ণ সমৰ্থন আগবঢ়াইছে নতুন চালকৰ ওপৰত আইনৰ বিৰোধিতাৰে গুৱাহাটীৰ বশিষ্ঠত নৈশ বা চালকসকলৰ প্ৰতিবাদ আইনখনক লৈ সকলো চালক হেণ্ডিমেন হতাশাত ভুগিছে বুলি মন্তব্য দিবা নৈশ চালক সন্থাৰ উপপ্ৰত হোজাই জিলাতো পাঁচ জানুৱাৰীৰ পৰা 48 ঘণ্টীয়া কৰ্মবিৰতি পালন কৰিব গাড়ী চালকসকলে দবকাত অনুষ্ঠিত হোৱা এক সংবাদমেলত সদৌ সমৰ্থক চালক সন্থাৰ হোজাই জিলা সমিতিৰ সভাপতি সম্পাদকে দাবী কৰিছে কথা খনামুখৰ নেৱাৰ বস্তিত অচিনাক্ত মৃতদেহ উদ্ধাৰ এখন পথাৰৰ দাঁতিত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে পুৰুষৰ মৃতদেহটো দুৰ্বৃত্তই ব্যক্তিজনক হত্যা কৰি তাত পেলাই থৈ যোৱাৰ সন্দেহ কৰিছে আৰক্ষী আৰু স্থানীয় ৰাইজে বশিষ্ঠস্থিত বিজেপিৰ মুখ্য কাৰ্যালয়ত মুখপাত্ৰ ৰঞ্জীৱ শৰ্মাৰ সংবাদমেল ডিমা হাছ বিজেপিৰ জয় নিশ্চিত বুলি মন্তব্য ৰঞ্জীৱ শৰ্মাৰ বিৰোধী ঐক্য মঞ্চৰ কটাক্ষ ৰঞ্জীৱ কুমাৰ শৰ্মা যিটো সময়ত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজেই ডিমা হাছৰ নিৰ্বাচনী প্ৰচাৰ চলাইছে সেই সময়ত কংগ্ৰেছ তথা জাতীয়তাবাদৰ নেতা বুলি প্ৰকাশ কৰা লুইনজ্যোতি গগৈ হোটেলৰ বহি অংক মিলাই আছে বুলি মন্তব্য ৰঞ্জীৱ শৰ্মাৰ অস্বাভাৱিক হাৰত হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পোৱাত নিমাতী মাজুলী সংযোগী ফেৰীসমূহৰ চলাচল বন্ধ হৈ পৰাৰ আশংকা কৰা হৈছে ইতিমধ্যে জলস্তৰ হ্ৰাস পোৱাৰ বাবেই আভ্যন্তৰীণ জল পৰিবহণ বিভাগে বন্ধ কৰিছে জাহাজৰ চলাচল আমিনগাঁৱৰ বঙালী প্ৰাথমিক বিদ্যালয়ৰ গুণোৎসৱত অংশগ্ৰহণ কামৰূপৰ অভিভাৱক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী প্ৰায় 4,000 শিক্ষাৰ্থী তথা চৰকাৰী খণ্ডৰ বিদ্যালয়খনত উপস্থিত হৈ বিদ্যালয়খনৰ পৰিৱেশ দেখি অভিভূত হৈ পৰা মন্ত্ৰীগৰাকী কুকুৰাচৰ ছাই ইনডোৰ ষ্টেডিয়ামত খেলো ইণ্ডিয়া নৰ্থ ইষ্ট জোনৰ মহিলা উশু লীগ 3 জানুৱাৰীৰ পৰা 6 জানুৱাৰীলৈ আৰম্ভ হৈছে নৰ্থ ইষ্ট জোনৰ খেলো ভাৰতৰ অধীনত মহিলা উশু লীগ মহিলা খেলুৱৈসকলক উৎসাহিত কৰাৰ লক্ষ্যৰে অনুষ্ঠিত কৰা হৈছে খেলো ইণ্ডিয়া নৰ্থ ইষ্ট জোনৰ মহিলা উশু লীগ উত্তৰ পূব মণ্ডলৰ অন্তৰ্গত উক্ত লীগ অসম মেঘালয় পশ্চিমবংগ অৰুণাচল মণিপুৰ ছিকিম বিহাৰৰ 550 গৰাকী খেলুৱৈয়ে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে বনভোজক লৈ চৰকাৰে এছঅপি জাৰি কৰাৰ পিছতে একশ্যন মুডত কলিয়াবৰ আৰক্ষী জব্দ কৰিলে বনভোজ দলৰ বাহন এখন সৰু বাহনত আহিছিল 16 জন লোক কাজিৰঙাত বনভোজ খাবলৈ গৈছিল দলটো উচ্চ স্তৰত গান বজাই নৃত্য কৰি গৈছিল বনভোজ খাবলৈ দলটোৱে কলিয়াবৰ আৰক্ষীয়ে ৰাষ্ট্ৰীয় ঘাইপথত খেদি খেদি জব্দ কৰে বাহনখন বাহনসহ ছাউণ্ড ছিষ্টেম জেনেৰেটৰ জব্দ আৰক্ষী 3 মাহৰ বাবে বাতিল বাহন চালকৰ অনুজ্ঞাপত্ৰ মৰাণ মেঘা চাহ বাগিচাৰ 3টা নাহৰকুটুকী পোৱালি উদ্ধাৰ মেঘা চাহ বাগিচাৰ নলাত পোৱা স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে নাহৰকুটুকীৰ পোৱালিকেইটা স্থানীয় ৰাইজে বন বিভাগক খবৰ দিয়াত বন বিভাগে উদ্ধাৰ কৰে নাহৰকুটুকীৰ পোৱালি 3টাক আছাম পুলিচত আৰম্ভ হৈছে মেদ বহুলতাৰ পৰীক্ষা চমুকৈ BMI টেষ্ট গুৱাহাটীত BMI টেষ্ট দিবলৈ আহিছে দূৰ দূৰণিৰ পৰা একাংশ আৰক্ষীৰ বিষয়া আৰু অসম আৰক্ষীৰ জোৱান কাহিলীপাৰাত শতাধিক জোৱানে দিলে মেদ বহুলতাৰ টেষ্ট নগাঁৱৰ পাথৰীৰ ধিনু চুচা মজলীয়া বিদ্যালয়ৰ আজব কাণ্ড গুণোৎসৱৰ বাবে শিক্ষক ব্যস্ত থকাত ছাত্ৰ ছাত্ৰীক পাঠদান কৰিলে অভিভাৱকে উল্লেখযোগ্য যে বিদ্যালয়খনৰ 11 জনৰ শিক্ষকৰ 9 জনে ব্যস্ত গুণোৎসৱত মহানগৰীৰ লাখ টকীয়াৰ লুটপাটৰ ঘটনাৰে জড়িত 3টা ডকাইতক গ্ৰেপ্তাৰ পাণবজাৰ আৰক্ষীয়ে লাখ টকীয়া 2 নং গেটৰ পৰা গ্ৰেপ্তাৰ কৰিছে 3 ডকাইতক ভিতৰত ডকাইকেইটা বিকাশ ফুকন ৰোহিত আলী আৰু মেহবুব আলী 22 জানুৱাৰীত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব অযোধ্যাৰ ৰাম মন্দিৰৰ মন্দিৰ নিৰ্মাণ ন্যাসে ইতিমধ্যে প্ৰতিখন ৰাজ্যলৈ প্ৰেৰণ কৰিছে প্ৰসাদ আৰু নিমন্ত্ৰণী পত্ৰ
কিয়পলকে বিশ্ব হিন্দু পরিষদ জাগিরোড প্রখণ্ডৰ নেতাকর্মী সকলে এক সংবাদ মেলৰ আয়োজন কৰিছে প্ৰসাদ আৰু নিমন্ত্ৰণী পত্ৰ ৰাইজৰ মাজত বিতৰণৰ শুভাৰম্ভণিৰ কথা ঘোষণা কৰিছে শ্রীমন্ত ফাউন্ডেশনৰ উদ্যোগত অনুষ্ঠিত হ'ব খাকু আন্তঃগোষ্ঠীয় সমন্বয় যাত্ৰা 6 জানুৱাৰীত কলাক্ষেত্ৰত অনুষ্ঠিত হ'ব এই অনুষ্ঠান লোক সংস্কৃতিৰ ওপৰত গুৰুত্ব প্ৰদান কৰি অনুষ্ঠানত বৰগীত পৰিৱেশনত অংগৰাগ পাপন মহন্ত ড্ৰাগছৰ বিৰুদ্ধে ওলাই আহিল ৰঙিয়াৰ উদিয়ানাৰ ৰাইজ দলে বলে সহস্ৰাধিক জনতা ওলাই আহি জবাবদিহি কৰিলে ড্ৰাগছ সৰবৰাহকাৰীসকলক ৰাইজৰ উপস্থিতিত কাণত ধৰাই উঠা বহা কৰাই ক্ষমা খোজালে ৰাইজৰ ওচৰত ড্ৰাগছ সৰবৰাহকাৰী মহিলাক জবাবদিহি কৰিলে সহস্ৰাধিক জনতা আদালততে ন্যায়াধীশক আক্ৰমণ অপৰাধীৰ বেঞ্চৰ ওপৰেৰে জঁপিয়া আক্ৰমণ ন্যায়াধীশক ভাইৰেল হৈ পৰিছে ঘটনাৰ ভিডিঅ' আমেৰিকাৰ এখন জিলা আদালতত সংঘটিত হৈছে ঘটনা নিবাহাস পৰিষদৰ নিৰ্বাচনত টি এম চিৰ প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰি শাসনাধিষ্ঠিত বিজেপি চোকা সমালোচনা তৃণমূল নেতৃত্ব তথা ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ সুস্মিতা দেৱ লক্ষদ্বীপত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী লক্ষদ্বীপৰ সাগৰৰ পাৰত স্মকিং কৰি সময় উপভোগ কৰিছে মোদীয়ে ছচিয়েল মিডিয়াত ভাইৰেল হৈছে মোদীৰ ফটো পূজাৰ শংকৰদেৱ নগৰ আদালতৰ চৰকাৰী অধিবক্তা অমৰজ্যোতি শইকীয়া ৰাইজৰ সুবিধাৰ্থে এক বিশেষ পদক্ষেপ অধিবক্তাজনে অমৰজ্যোতি ভইচ ফৰ জাষ্টিচ নামেৰে ফেচবুক একাউণ্ট আৰম্ভ কৰিছে ইয়াৰ দ্বাৰা গোচৰ ধাৰা আদি বিষয়ত আৰক্ষী আৰু আদালতৰ কাষ চাপিবলৈ ভয় কৰা দৰিদ্ৰ লোকসকলে অধিবক্তাজনে লোৱা পদক্ষেপৰ পৰা উপকৃত হ'ব বুলি আশাবাদী 2023 বৰ্ষত হোজাইৰ শংকৰদেৱ নগৰ আদালতে দিয়া হত্যা ধৰ্ষণ আদি আঠটা গোচৰৰ ৰায়দানত চৰকাৰী অধিবক্তা হিচাপে যুক্তি দৰ্শাই দোষী শাস্তি বিহিবলৈ সক্ষম হোৱাত অসম আৰক্ষীয়ে জিলা আৰক্ষী অধীক্ষকৰ জৰিয়তে অধিবক্তাজনক মান পত্ৰৰে জনাইছে সমৰ্থন জখলাবধৰ ৰেলগেটৰ সমীপৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নিচেই কাষতে গঁড়ৰ মুক্ত বিচৰণ খাদ্যৰ সন্ধানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহিছে গঁড়টো স্থানীয় লোকে পুনৰ কাজিৰঙাৰ বুঢ়াপাহাৰ বনাঞ্চলৰ বানেশ্বৰ বন শিবিৰ এলেকাৰ দিশে খেদি পঠিয়াইছে গঁড়টোক জানুৱাৰী মাহৰ 9 আৰু 10 তাৰিখে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আৰম্ভ হ'ব স্থায়ী জলচৰ আৰু পৰিভ্ৰমী পক্ষীৰ গণনা ৰাষ্ট্ৰীয় উদ্যান তথা ব্যাঘ্ৰ প্ৰকল্প এলেকাৰ পূব অসম বন্যপ্ৰাণী বন সংমণ্ডল নগাঁও বন্যপ্ৰাণী সংমণ্ডলৰ লগতে বিশ্বনাথ বন্যপ্ৰাণী সংমণ্ডল এলেকাত পঞ্চমবাৰৰ বাবে চলিব এই বিশেষ পক্ষী গণনা কাৰ্যসূচী পক্ষীৰ অন্যতম বিশ্ৰামস্থলী অগৰাতলী বনাঞ্চলত কেন্দ্ৰীয়ভাৱে পক্ষী গণনাৰ কাৰ্যসূচী অনুষ্ঠিত হ'ব বুলি প্ৰকাশ কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালক ডঃ সোণালী ঘোষে কাজিৰঙাত হ'বলগীয়া গণনাত এইবাৰ দাঁতি কাষৰীয়া বিদ্যালয় মহাবিদ্যালয়ৰ শিক্ষাৰ্থীসকলক প্ৰশিক্ষণ প্ৰদান কৰি গণনাত নিয়োজিত কৰা হ'ব কৈলাবৰত বিকশিত অসমৰ ফুপুলাস্বৰূপ পাহাৰৰ জুৰি পানী খাই জীৱন অতিবাহিত কৰিছে গঞাই জল জীৱন অনাময় আঁচনিয়ে ঢুকি নোপোৱা বাগৰিৰ আমডাংগা গাঁৱৰ ৰাইজৰ কৈলাবৰ উন্নয়নখণ্ডৰ কুঠুৰি গাঁও পঞ্চায়তৰ বাগৰিৰ আমডাংগা আৰু পাহাৰগুৰি গাঁৱৰ ৰাইজ এতিয়া বঞ্চিত চৰকাৰী বহু সুবিধাৰ পৰা বছৰ বছৰ ধৰি চৰকাৰ বিভাগীয় কৰ্তৃপক্ষ স্থানীয় বিধায়ক গাঁও পঞ্চায়ত প্ৰতিনিধিক বাৰম্বাৰ দাবী জনাই আহিছে যদিও পোৱা নাই সুফল ধুবুৰীৰ সাঁচতীয়া হামিদাবাদ মহাবিদ্যালয়ৰ অধ্যক্ষ ছাদা হুদ আলীৰ বাসগৃহত মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী শাখাৰ অভিযান অধ্যক্ষজনৰ বাসগৃহৰ পৰা জব্দ হামিদাবাদ মহাবিদ্যালয়ৰ বিভিন্ন আপত্তিজনক নথি পত্ৰ অভিনন্দন থিয়েটাৰৰ স্বত্বাধিকাৰী জ্যোতিপদ তালুকদাৰৰ বিৰুদ্ধে ধন লৈ থিয়েটাৰ মঞ্চস্থ নকৰাৰ অভিযোগ 1 লাখ টকা আগধন লৈও শোণিতপুৰৰ বান্দৰমাৰীৰ খেলমাটিত উপস্থিত নহ'ল অভিনন্দন থিয়েটাৰ স্বত্বাধিকাৰী জ্যোতিপদ তালুকদাৰ আৰু সম্পাদক হীৰক হাজৰিকাৰ বিৰুদ্ধে প্ৰতাৰণাৰ অভিযোগ বাক্সাৰ বনভোজস্থলীসমূহত একাংশ লোকে বিচাৰি পাইছে জীৱিকাৰ সন্ধান কোনোবাই বেচিছে জ্যোতি কমলা আন কোনোবাই অনাৰস বনভোজকাৰীসকলৰ পৰা ব্যৱসায়ীসকলে লাভ কৰিছে বিশেষ সঁহাৰি বিগত কেইদিনত ব্যৱসায়ীসকল লাভান্বিত হৈছে বুলি সংবাদ মাধ্যমত জনায় শিৱসাগৰ শিমলুগুৰি মাউত গাঁও ৰেলৱে ক্ৰছিঙত এক ভয়ংকৰ দুৰ্ঘটনা উন্মুক্ত ৰেল ক্ৰছিং পাৰ হোৱা অৱস্থাত দুৰ্ঘটনাত পতিত হ'ল এখন মাৰুতি ফনিক্স বাহন উজনি মোৱা ৰাজধানী এক্সপ্ৰেছে মহতিয়াই নিয়ে বাহনখন কথম পি প্ৰাণ ৰক্ষা পৰিছে চালক কমল নামাৰ অৰ্থৰ অভাৱত বিনা চিকিৎসাৰ মৃত্যুৰ ক্ষণ গণিছে অগপ নেতা মণ্টু কুমাৰ গগৈ অসম আন্দোলনৰ সক্ৰিয় কৰ্মী তথা মৰিয়নিৰ অগপ নেতা মণ্টু কুমাৰ গগৈ দীৰ্ঘদিন ধৰি বৃক্কজনিত ৰোগত আক্ৰান্ত হৈ শয্যাশায়ী হৈ আছে নেতাজনৰ খবৰ ল'বলৈ সময় নাই এতিয়াৰ অগপৰ মন্ত্ৰী আৰু বিধায়কসকলৰ ডেৰগাঁৱৰ শোকাবহ পথ দুৰ্ঘটনায়ো যেন গা লৰাব পৰা নাই পৰিবহণ বিভাগ তথা চৰকাৰৰ উত্তৰ গুৱাহাটী দিনে নিশাই ট্ৰেক্টৰ ডাম্পাৰৰ অটপালিয়ে নিদ্ৰা সৰিছে সৰ্বসাধাৰণৰ উত্তৰ গুৱাহাটীৰ উপপথসমূহত 10 চকীয়া গধুৰ ডাম্পাৰেৰে নিশা মাটি কঢ়িওৱাৰ ফলত আতংকিত হৈ পৰিছে সকলো লোক
বিহু মহাবিদ্যালয়ৰ হীৰক জয়ন্তী মন্ত্ৰী ৰঞ্জিত দাসৰ উপস্থিতিত লাই খুটা স্থাপন অহা ফেব্ৰুৱাৰী মাহৰ 1, 2 আৰু 3 তাৰিখে তিনি দিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে হীৰক জয়ন্তী অনুষ্ঠান লোকসভা নিৰ্বাচনৰ কাৰণে ককাল টঙালি বান্ধিছে নৱ কুমাৰ হৰণীয়াৰ জি এছ পি দলে ভূমিপট্টা দাবী হ'ব নিৰ্বাচনী প্ৰচাৰৰ মূল ইছ্যু বাক্সাৰ টেষ্ট নং বি টি চি দিহিৰা পৰিষদীয় সমষ্টিৰ অহোপাত অনুষ্ঠিত হৈছে জি এছ পি ৰাজনৈতিক দলৰ এখন সাংগঠনিক সভা ডেৰগড় ভয়ংকৰ দুৰ্ঘটনাৰ পিছতে শিৱসাগৰতো ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাক লৈ অধিক উদ্বিগ্ন শংকিত হৈ পৰিছে জনসাধাৰণ শিৱসাগৰৰ জাজিৰ পৰা ডিমৈলৈকে চাৰিলেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য আধাতেই বন্ধ কৰি ঠিকাদাৰ প্ৰতিষ্ঠানে পলায়ন কৰাৰ ফলত ঠায়ে ঠায়ে অধিক বিপদজনক হৈ পৰিছে শিৱসাগৰ বহুকেইটা স্থানত বৃহৎ বৃহৎ গাঁত তথা পুখুৰী খান্দি ঠায়ে ঠায়ে ঘাইপথৰ কাষতে মাটিৰ দ'ম শিলৰ দ'ম কৰি নিৰ্মাণ কাৰ্য বন্ধ কৰিছে ফলত নিতৌ এই অঞ্চলসমূহত দুৰ্ঘটনা সংঘটিত হৈছে যদিও গা লৰা নাই NHIDCLৰ নীৰৱ দৰ্শক প্ৰশাসন ইয়াৰ পৰিপ্ৰেক্ষিতত তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে দল সংগঠনৰ লগতে স্থানীয় ৰাইজে ভোগালী বিহুৰ পৰম্পৰা ৰক্ষা কৰি ভেলাঘৰ নিৰ্মাণত ব্যস্ত ৰহাৰ আমনি শালীৰ ভগৱান সেনাপতি 2012 চনৰ পৰা বিভিন্ন বাৰ্তামূলক ভেলাঘৰ নিৰ্মাণ কৰি আহিছে ভগৱান সেনাপতিয়ে কেতিয়াবা যদি প্ৰকৃতিৰ ওপৰত কেতিয়াবা আকৌ কোভিড মহামাৰীৰ ওপৰত নিৰ্মাণ কৰিছে ভেলাঘৰ পূৰ্বৰ পৰম্পৰা ৰক্ষা কৰি এইবাৰ ভগৱান সেনাপতিয়ে প্ৰদূষণমুক্ত পৃথিৱী গঢ় দিয়া আৰু হাতী মানুহৰ সংঘাত দূৰ কৰাৰ বাৰ্তা লৈ আৰম্ভ কৰিছে ভেলাঘৰৰ নিৰ্মাণ কাৰ্য এখন নৌকাৰ ওপৰত হস্তী আৰু পৃথিৱীৰ আৰ্হিত নিৰ্মাণ কৰিছে সুন্দৰ ভেলাঘৰ ইতিমধ্যে ভেলাঘৰটোৰ প্ৰায় 80% নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈ উঠিছে নৱবৰ্ষৰ প্ৰথম দিনটোৰ পৰা উখল মাখল ডিব্ৰু নৈ পাৰৰ নাজিৰা টিং তামুলী পৰ্যটনস্থলী চতুৰ্থ বৰ্ষৰ নাজিৰা টিং পৰ্যটনস্থলী ডিব্ৰু নৈৰ পাৰত লোকে লোকাৰণ্য হৈ পৰিছে বিভিন্ন প্ৰান্তৰ পৰা বহু লোক বনভোজ খাবলৈ অহাৰ লগতে একাংশ লোকে প্ৰকৃতিৰ মনোৰম পৰিৱেশ উপভোগ কৰিবলৈও ভিৰ কৰা পৰিলক্ষিত হৈছে পৰ্যটক তথা প্ৰকৃতিপ্ৰেমীক আকৰ্ষিত কৰিবলৈ পৰ্যটনস্থলী ডিব্ৰু নৈ দুই পাৰ সজাই তুলিছে আৰু তিনিদিনীয়াকৈ জানুৱাৰী মাহৰ প্ৰথম দিনটোৰ পৰা অনুষ্ঠিত হৈছে নাজিৰা টিং পৰ্যটন উৎসৱ চতুৰ্থ বৰ্ষৰ এই পৰ্যটন উৎসৱত গ্ৰাম্য অৰ্থনীতি সবল কৰাৰ যি প্ৰচেষ্টা লৈছিল স্থানীয় বিধায়কগৰাকীয়ে সেয়া উৎসৱৰ তিনিটা দিনত সফল হোৱা পৰিলক্ষিত হৈছে শিৱসাগৰ চহৰত সহস্ৰাধিক ই ৰিক্সা চালকে মঙলবাৰৰ পৰাই পৌৰসভাৰ বিৰুদ্ধে অব্যাহত ৰাখিছে প্ৰতিবাদ চহৰখনত ই ৰিক্সাৰ সংখ্যা অত্যাধিক বৃদ্ধি হোৱা একাংশ চালকৰ ড্ৰাইভিং লাইচেন্স নথকা বহু ই ৰিক্সাৰ ফিটনেছ নথকাৰ অভিযোগত পৌৰসভাই চহৰৰ মাজমজিয়াত ই ৰিক্সাৰ চলাচল বন্ধ কৰিছে ইৰাণৰ ভয়ংকৰ বিস্ফোৰণত নিহত 103 জন নিৰীহ আহত হৈছে প্ৰায় 150ৰো অধিক লোক জেনেৰেল কাছিম চুলেমানীৰ হত্যাকাণ্ডৰ বৰ্ষপূৰ্তি উপলক্ষে অনুষ্ঠিত হোৱা অনুষ্ঠানৰ কাষতে দুটাকৈ ভয়ংকৰ বিস্ফোৰণ আৰু ইয়াৰ লগতে সামৰিছোঁ দ্ৰুত সংবাদ নমস্কাৰ